দুপৰ সংবাদলৈ স্বাগতম আৰু ষ্টুডিঅত মই পাপৰি বিহুৰ পুৱাই জিপাল হৈ পৰিল শিৱসাগৰৰ ৰংঘৰৰ বাকৰি বিহু উপলক্ষে উদুলি মুদুলি পৰিৱেশৰ সৃষ্টি হৈছে ৰংঘৰৰ বাকৰি বিহু নাচি হুঁচৰি মাৰি আনন্দিত হৈ পৰিছে সকলো বিহু চাবলৈ হ হ লোক সমবেত হৈছে আটাচুৰ উদ্যোগত ৰংঘৰৰ বাকৰিত উদযাপন কৰা হৈছে ৰঙালী বিহু ৰঙালী বিহুৰ সৈতে সংগতি ৰাখি বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হৈছে ঐতিহাসিক তলাতল ঘৰৰ পৰা ৰংঘৰৰ চৌহদলৈকে উলিওৱা হৈছে সাংস্কৃতিক শোভাযাত্ৰা প্ৰতীকী স্বৰ্গদেউ হাতীত উঠি ৰংঘৰলৈকে শোভাযাত্ৰা উলিওৱা হৈছে প্ৰতীকী স্বৰ্গদেউ ৰূপত অভিজিত বৰুৱা আমি দেখুৱাইছো এয়া সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হৈছে আমাৰ সাংবাদিক প্ৰদীপো আছে প্ৰদীপে আমাৰ সামগ্ৰিক পৰিৱেশ দেখুৱাব আৰু লগতে আমি দেখুৱাই যাম যে আজি ৰংঘৰৰ বাকৰিত হুঁচৰি মৰা হৈছে পৰম্পৰা ৰক্ষা কৰি মুকলি বিহু অনুষ্ঠিত হৈছে আৰু এতিয়া এক সাংস্কৃতিক শোভাযাত্ৰা প্ৰদীপ আপোনাৰ ওচৰলৈ আহিছো হয় পাপৰি মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ ঐতিহাসিক তলাতল ঘৰৰ সন্মুখত আৰু এই তলাতল ঘৰৰ চৌহদৰ পৰাই ইয়াত সাংস্কৃতিক শোভাযাত্ৰা উলিয়াইছে আৰু প্ৰতীকী স্বৰ্গদেউৰ ওপৰত উপস্থাপন কৰিছে অভিজিৎ বৰুৱা নামৰ এজন যুৱক ব্যক্তিক মই দেখুৱাইছোঁ তলাতল ঘৰৰ সন্মুখৰ পৰিৱেশ এয়া মই পোনে পোনে ইয়াত সাংস্কৃতিক শোভাযাত্ৰাৰ মাজতে বিহু হুঁচৰি গাইছে এয়া অতি ষাঠি ঊৰ্ধৰ বয়সৰ ককা আইতাসকলে হুঁচৰি গাইছে মই তেওঁলোকৰ পৰা হাতখনে যে ধরে ভাঙিছা নাচনি ওই ককালটি হে ধরে ভাঙা ওই নাচনি আমি সন্মুখত আমাৰ ইয়াৰ প্ৰতীকী ৰূপৰ স্বৰ্গদেউ বৰ্তমান হাতীৰ পৰা নামিলে হাতীৰ পৰা নমাৰ পিছত ইয়াৰ বৰ্তমান তলাতল ঘৰৰ সন্মুখৰ পৰা ৰংঘৰৰ বাকৰিলৈ এইধৰণে গৈ আছে মই সেই দৃশ্য দেখুৱাব বিচাৰিছোঁ সন্মুখত হাতী আৰু তাৰপিছত প্ৰতীকীৰ স্বৰ্গদেউৰ ৰূপত এয়া অভিজিৎ বৰুৱা মই তেওঁৰ ভাষ্য ল'ম ইয়াৰ মাজতে আজি এই পহিলা বহাগত আপুনি প্ৰতীকী স্বৰ্গদেউৰ ওপৰত আজি ইয়াত অংশগ্ৰহণ কৰিছে কেনে অনুভৱ কি ক'ব যথেষ্ট সুখী অনুভৱেই হৈছে ধৰক আগতে স্বৰ্গদেৱে যেনেকৈ আমাৰ বিভিন্ন জাতি জনগোষ্ঠী এক লগ কৰি পানি আমাৰ অসমীয়া সংস্কৃতিটো বজাই ৰাখি পানি বিভিন্ন জাতি জনগোষ্ঠী একগোট কৰি পানি বিহু বাপতিসাহন বিহুটো প্ৰচলন কৰিছিলে তেনেদৰে তাৰ আদৰ্শৰে আমি অনুপ্ৰাণিত হৈ এতিয়া প্ৰতীকী স্বৰ্গদেউ হিচাপে মই আগবাঢ়িছোঁ আজি কি বাৰ্তা দিব ইয়াৰ পৰা মই ইয়াকেই ক'ব বিচাৰিছোঁ যে আমাৰ বিভিন্ন জাতি ধৰ্ম আমাৰ অসমত হওক বা গোটেই ভাৰততে হওক বিভিন্ন জাতি ধৰ্মৰ মানুহ আছে সকলোৱে এক লগ হৈ পানি একেলগে আমি থাকিব লাগে একেলগে আমাৰ প্ৰতিটো জাতি বা সংস্কৃতিৰ লগত আমি একেলগে মিলা প্ৰীতিৰে ভাই বন্ধু হিচাপে ভাই ভাতৃ হিচাপে থাকিব লাগে সেইটোৱে হয় শান্তিৰ সম্প্ৰীতি অটুট ৰাখি ঐক্যৰ যি এনাজৰি সেই এনাজৰিডাল অধিক যাতে সুদৃঢ় কৰে এই শোভাযাত্ৰাই এই বিহুৱে সেয়াই কামনা কৰিছে আৰু মই দেখুৱাইছোঁ এয়া বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হৈছে তলাতল ঘৰৰ চৌহদৰ পৰা ৰংঘৰৰ বাকৰিলৈ মই ইয়াত যিসকল জ্যেষ্ঠ নাগৰিক আছে বিহুৱাসকল আছে ককাহঁতৰ বিহুৱা ইয়াৰ বহু কি ক'ব আজি আজি পৰ্বৰ পৰা চলি অহা এইটো বহাগ বিহু তাতে আমি পঁয়সত্তৰ বছৰ বয়সত মই এয়া স্বৰ্গদেউ নিবলৈ আহিলোঁ আজি এই অসমৰ কীৰ্তিচিহ্নস্বৰূপ অতি জয়মতী গদা নৰসিংহৰ ৰাজ্যৰ ৰাজধানীস্বৰূপ এই কাৰেঙত আমি মুগৰহাটৰ বৈশিষ্ট্য হুঁচৰি দলৈ হুঁচৰি গাবলৈ আৰম্ভ কৰিছোঁ ও অসমৰ ডেকা ঐ ভাবিলে কি হ'ব ৰৈ গছৰ ডালত কুলিয়ে মাতে তাঁতৰ হালত মাকুৱে মাতে বিহু আই আহিছে ৰৈ ঐ অসমৰ ডেকা ঐ ভাবিলে কি হ'ব ৰৈ
গছৰ ডালত কুলিয়ে মাতে তাঁতৰ হালত মাকুৱে মাতে বিহুৱাই আছে হিৰো বিহুনাম বিহুনাম গাইছে জনাব বিচাৰিছোঁ যে স্বৰ্গদেউ ৰুদ্ৰসিংহৰ ৰাজত্বকালতে বিহুক ৰাজকীয় মৰ্যাদাৰী ৰংঘৰ বাকৰিত পৰিৱেশন কৰা হৈছিলে আৰু তেতিয়াৰ পৰা ৰংঘৰত বিহু ইয়া খেল ধেমালি অনুষ্ঠিত কৰি হোৱা হৈছে আৰু পহিলা বহাগত এইবাৰো ব্যতিক্ৰম হোৱা নাই মই আৰু এফাকে বিহুনাম শুনিব বিচাৰিম অতি চনাহৰা মুগাৰ মোৰা প্ৰদীপ ধন্যবাদ জনাইছোঁ আৰু প্ৰদীপে আমাক দেখুৱালে তলাতল ঘৰৰ বাকৰিৰ পৰা দেখুৱালে সাংস্কৃতিক শোভাযাত্ৰা আমি পোনে পোনে এবাৰ যাম বলেন ভট্টাচাৰ্য আছে বিজেপিৰ কাৰ্যালয়ত বলেন বিহুৱা দলটিলৈ আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ বলেনে আমাক বিজেপি কাৰ্যালয়ৰ পৰা দেখুৱালে পোনপটীয়া সম্প্ৰচাৰ পুনৰ আমি শিৱসাগৰলৈ যাম প্ৰদীপ আছে আমাৰ সৈতে প্ৰদীপে আমাক দেখুৱাব আমি বিজেপি কাৰ্যালয় আৰু ইফালে আমি শিৱসাগৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ অব্যাহত ৰাখিছোঁ বিজেপিৰ সংকল্প পত্ৰ লোকসভা নিৰ্বাচনৰ ইস্তাহাৰ মুকলি কৰি 2024ত এক প্ৰকাৰ চৰকাৰ গঠন কৰিব বুলি দৃঢ় বিশ্বাসী বিজেপি আজি নতুন দিল্লীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ৰ প্ৰধানমন্ত্ৰী মোদীৰ উপস্থিতিত নিৰ্বাচনৰ সংকল্প পত্ৰ মুকলি কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে ইস্তাহাৰত প্ৰধানমন্ত্ৰী মোদীয়ে কেইবাটাও গেৰাণ্টি দিয়াৰ লগতে উত্তৰ পূবৰ উন্নয়নৰ বাবে লক্ষ্য লোৱা বুলি সংকল্প পত্ৰত উল্লেখ কৰে बहुत बहुत धन्यवाद आदरणीय प्रधानमंत्री जी ने भारतक तृतीय अर्थनीति देशर लक्ष्य बीजेपी मेनिफेस्टोत बा जे संकल्प पत्र तात उल्लेख करा কথাখিনি भारतक तृतीय अर्थनीति देशर लक्ष्य भारत हबो विश्वर बारे मूल उत्पादन स्थली देशर स्वार्थर बारे कार्यकरी करा हबो यूसीसी संकल्प पत्र एक देश एक निर्वाचनर संकल्प 2036त भारतत অলিম্পিক आयोजन करार लक्ष्य लैछे বিজেপিৰ সংকল্প পত্ৰত উত্তৰ পূবৰ উন্নয়নৰ কথাও আছে উত্তৰ পূবৰে যোগাযোগ ব্যৱস্থাক নতুন মাত্ৰা দিয়াৰ কথা কোৱা হৈছে উত্তৰ পূবত বুলেট ট্ৰেইন কৰিডৰৰ সংকল্প চাৰি জুনৰ পৰাই কাম কৰিব মোদীৰ নতুন চৰকাৰ গঠন হ'ব বুলিও দৃঢ় বিশ্বাস ক্ষমতালৈ অহাৰ প্ৰথম এশ দিন কৰ্মদিনৰ সূচী প্ৰস্তুত কৰা হৈছে তিনি কোটি লাখপতি বাইদেউৰ লক্ষ্য লোৱা হৈছে সংকল্প পত্ৰ প্ৰতি ঘৰলৈ গেছ পাইপ সংযোগৰ সংকল্প লোৱা হৈছে
লগতে 3 কোটি ঘৰলৈ সংযোগ হ'ব গেছ পাইপ এই কথা সংকল্প পত্ৰত আছে ট্ৰান্সজেণ্ডাৰ সকলো আয়ুষ্মান যোজনাৰ সুবিধা পাব অতি উল্লেখনীয় এটা দিশ পিএম সূৰ্য ঘৰ যোজনাৰ আঁচনিৰ জৰিয়তে শূন্য হ'ব বিদ্যুৎ বিল মুদ্ৰা যোজনাৰ ঋণৰ সীমা 10-20 লাখলৈ বৃদ্ধিৰ সংকল্প লোৱা হৈছে সেৱা সুশাসন আৰু দৰিদ্ৰ কল্যাণ মোদীৰ গেৰাণ্টি দুৰ্নীতিৰ বিৰুদ্ধে কঠোৰ স্থিতি দেশ লুট কৰা সকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণৰ গেৰাণ্টি মধ্যবিত্তলৈ পকা ঘৰ পৰিচ্ছন্ন পৰিৱেশৰ গেৰাণ্টি শিক্ষানীতিত প্ৰশ্নকাকত ফাদিলৰ বিৰুদ্ধে আইন প্ৰণয়ন ইভিৰ আন্তঃগাঁথনিত গুৰুত্ব বাহনত শুল্কবিহীন চাৰ্জ দিয়াৰ ব্যৱস্থা ভাৰতীয় সভ্যতাৰ স্মাৰকসমূহক পুনৰুজ্জীৱিত কৰাৰ লক্ষ্য সংকল্প পত্ৰ ৰামায়ণ উৎসৱ অযোধ্যা উন্নয়নৰ লক্ষ্য সংকল্প পত্ৰত উল্লেখ আছে চাৰ্ভাইকেল কেঞ্চাৰৰ সজাগতা বৃদ্ধিৰো সংকল্প লোৱা হৈছে মহিলাৰ বাবে অধিক সমূহীয়া অনাময় ব্যৱস্থা 5G পৰিসৰ বৃদ্ধি 6G উন্নয়ন শক্তিৰ ক্ষেত্ৰত স্বনিৰ্ভৰশীলতাৰ বৃদ্ধি ये संकल्प पत्र विकसित भारत के 4 मजबूत स्तंभ युवा शक्ति नारी शक्ति गरीब किसान इन सभी को सशक्त करता है भाजपा के संकल्प पत्र में युवा भारत की युवा आकांक्षाओं का प्रतिबिंब है भाजपा ने गरीब कल्याण की कई योजनाओं के विस्तार का भी संकल्प किया है मोदी की गारंटी है कि मुफ्त राशन की योजना आने वाले 5 साल तक जारी रहेगी पेट भी भरे मन भी भरे और जेब भी भरा रहे मोदी की गारंटी है कि जन औषधि केंद्रों पर 80% डिस्काउंट के साथ सस्ती दवाएं मिलती रहेगी इतना ही नहीं इन दवाइयों के जन औषधि के केंद्रों का हम विस्तार भी करेंगे मोदी की गारंटी है कि आयुष्मान भारत के तहत 5 लाख रुपए तक का मुफ्त इलाज मिलता रहेगा मोदी की गारंटी के इसी क्रम में भाजपा ने एक बहुत बड़ा निर्णय लिया है ये निर्णय काजीरंगा विजय बहुत अनुरोध जानसो जोरहाट তীব্র বাক বিতন্ডা আর সংঘাতর মাজত রণসিঙা উত্তেজনা খং ক্ষোভ রাজনীতি হাততালি বজাব নালাগে পরাগমণি আদিত্যর সহ রণসিঙা কেবল নিউজ 18 অসমীয়াৰ বাপতি সাহোন ৰঙালী বিহুৰ শুভেচ্ছা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী এক যুগে সমূহ অসমবাসীলৈ ৰঙালী বিহুৰ শুভেচ্ছা জনালে প্ৰধানমন্ত্ৰীগৰাকীয়ে সংকল্প পত্ৰ মুকলি অনুষ্ঠানত দিয়া ভাষণতো অসমবাসীক বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে आज बहुत ही शुभ दिन है देश के कई राज्यों में इस समय नववर्ष का उत्साह है असम में बोहाग बिहू के साथ देश बैसाखी का जन्म भी जश्न भी मना रहा है ऐसे पावन समय में आज भाजपा ने विकसित भारत के संकल्प पत्र को দেশ কে সামনে রাখা হয় আর অন্যান্য প্রান্তর লগতে নগাঁওত রঙালী বিহুর ব্যাপক উৎসাহ পোনপটিয়াকৈ দেখাম আমার সাংবাদিক নীলোৎপল আছে আমার সহিতে রাজ্যের বিভিন্ন প্রান্তত রঙালী বিহুর যে উৎসাহ দেখলে পাওয়া গেছে মানে বর্তমান আছো নগাঁওর পুরনি গুদামর বরপানী গাঁত মানে দেখাই আছে বর্তমান
নাট্যম উদ্যোগত যে বিহু কর্মশালার যে আয়োজন করা হয়েছিল আর সেই কর্মশালার অন্তত আজি সুন্দরভাবে বিহুর আয়োজন করেছে আর আমি বরমালিকার অভিনয় স্কুল মানে পাই আছো তুমি কোনে মানে বিহুর মাজে গেছো যে রঙালী বিহুর যে আমি পরিবেশ দেখাই আছো এয়া নগর পুরনি গুদামর বরপানীগড় বাবে দেখাই আছো পোনপটিয়াভাবে আর এটা দেখলে পাওয়া গেছে যে সমগ্র রাজ্যতে দেখলে পাওয়া গেছে বর্তমান যে রঙালীর উৎসাহ দেখলে পাওয়া গেছে আর আমার লগত নাট্যমর প্রশিক্ষক আছে মনিত কি কম নাট্যম গোষ্ঠীর উদ্যোগ আমার ইয়াতে বিহু উৎসবটি উদযাপন করা হয়েছে আজি প্রথম দিনের কার্যসূচী পতাকাতোলন ইতিমধ্যে শেষ হয়ে গেছে ইয়ার পিছতে আমার সাংস্কৃতিক আমার শোভাযাত্রা আছে শোভাযাত্রার পিছত ইয়াতে পুরনি গুদাম বৃহত্তর পুরনি গুদাম অঞ্চল সমূহ যুবক যুবতী ওলাই আহি ইয়াতে বিহু আমার উদযাপন করে আছে নগাঁত রঙালী বিহু ব্যাপক উৎসাহর সমান্তরালভাবে গোয়ালপাড়া দৃশ্য দেখো আমার সাংবাদিক অরূপ আছে আমার সঙ্গে হেপাহর রঙালীর আজি পহিলা বহাগ আর পহিলা বহাগর দিনাখনে দেখিলে পাওয়া গেছে গছর তলত মুকলি পথারত বিহু জুড়িছে যুবক যুবতী মহিলা সকলে আর মানে এটা উপস্থিত আছো গোয়ালপাড়া জেলার মাটিয়াত আর মাটিয়াত দেখিলে পাওয়া গেছে এনে ধরনের যুবতী সকলে এফালে যদি বিহু নাচিছে ঢোলর তেল ঢোলর চাপরত কঁকাল ভাঙিছে তার সমান্তরালভাবে কিন্তু মহিলা সকলো ইয়াতে গছর তলত বিহু নচা আমি দেখিলে পাইছো আর প্রতিটি প্রান্ততে আজি এই দৃশ্য সুলভ হয়ে পড়ছে কারণ দীর্ঘদিনিয়া আখরার পিছত তেখেতসকলে এই বিহুর যে পহিলা বহাগর রাতেপা দিনাখনে আহতর তলত মুকলি পথারত বিহু জুড়িছে আর বিহুর যে দৃশ্য সেয়া মোর সহযোগে দেখুয়া আছে আমার পনে পনে বিহুটির মাজলে গুছি গেছো চকুতে ওই বিজুলি হাহি পথারত নাচতে ও জ্যোতি মালতী
কথাটি পিছলে খাই গো জ্যোতি মালতি পথারত নাচতে ও জ্যোতি মালতি কথাটি পিছলে খাই গো জ্যোতি মালতি ও নিগর পিছলে ভরি জ্যোতি মালতি কালই চুয়া উলতি চকুতে ওই বিজুলি চকুতে ওই বিজুলি হাঁহি এ চকুতে ওই বিজুলি চকুতে ওই বিজুলি হাঁহি এনেধরণে বিহু নাচি আছে তার সমান্তরালভাবে মানে কথা পাতব কারণে চেষ্টা করম অল্প সময় রই দিবা নাকি কি কবা পহিলা বহাগ কেন অনুভব বহুত বেশি ভাল লাগিছে সকলকে বহাগর শুভেচ্ছা জানালো আর ইয়াতে আমি বহুত বিহু নাচি আছো আর সকলে আমার গাঁর সকল ছালীবর আছে দেখবছে সকলে কষ্ট করেছে আর দেখবলে খুবই ধুনিয়া লাগিছে কিমান দিন আখরা করা হয়েছিল প্রায় এক মাস হয় আর এবার লক্ষিমপুরলে যাম লক্ষিমপুর দৃশ্য আমি দেখাম আমার সাংবাদিক সঞ্জীব লহান আমার সঙ্গে আছে পোনপটিয়া সম্প্রচার অব্যাহত রাখিম লক্ষিমপুরলে গেছো পাপরি চাক মই গৃহস্থ চোতালের বিহু দেখাবলে বর্তমান উপস্থিত আছো লক্ষিমপুর জেলার বিপুরিয়ার মরণৈ ঠেকাল গাঁও আসলে পাপরি চাক মই যখন বিহু দেখাম তার কোনো কোরিওগ্রাফ নাই তার কোনো এনেকা দূর দর্শনের প্রচার হোক বলে বা কোনো মঞ্চত বিহু প্রদর্শন করি আশা করা নাই এইখান বিহু চহা গয়ার বিহু এইখান বিহু গৃহস্থ চোতালের বিহু আর পুনে পুনে মানে সেই দৃশ্য আসল দৃশ্য বলে কব লাগবে আসলে গ্রাম্য অঞ্চলের আসল দৃশ্য দেখাবর কারণে যত্ন করেছো মরণৈ ঠেকাল গাঁর গাঁর বুড়া মেথা ডেকা গাভরু লড়ালী সকলে মিলি এনেদরে গৃহস্থ চোতালত গাঁর গাঁবুড়ার চোতালত এনেদরে হুঁচৰি গোৱা পরিলক্ষিত হয়েছে যার বিহুর পূর্বে হুঁচৰি গাই গেল আর পিনে পিনে আমি বিহুর মাজে যাবলে যত্ন করি Thank you.
আপুনি অকমান লাইনত থাকিব, আমি এবাৰ গুৱাহাটীত বলেন আছে আমাৰ সৈতে বিজেপি কাৰ্যালয়ৰ পৰা, আমি অকমান দৃশ্য দেখুৱাই লওঁ।
ভারতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান। ষ্ট্ৰং মানে মাইথান ষ্টীল।